মৰ্ণিং ফ্ৰেণ্ডছ, আজি আমি চাম আসাম এডমিনিষ্ট্ৰেটিভ ষ্টাফ কলেজ জুনিয়ৰ এছিষ্টেণ্ট যোনটো 15/3/2020 হৈছিলে, তাৰ আমি এপ্টিটিউড চেকশ্যনখিনি কৰি আছিলোঁ। ঠিক আছে, আজি আমি নেক্সট পাৰ্টটো চাওঁ, এপ্টিটিউড চেকশ্যন তাৰ আমি নেক্সট পাৰ্টটোলৈ চাম আজি। ঠিক আছে, চ' ফাৰ্ষ্ট পাৰ্টটো হৈ গৈছে, আপোনালোকে চাব পাৰিব, মই আপলোড কৰা আছে। চ' আমাৰ কুৱেশ্যন চাওঁ আহক। এই নাম্বাৰ হুজ ৰেচিপ্ৰকেল ইজ দ্য নাম্বাৰ ইটছেল্ফ। ঠিক আছে, মানে ইয়াত কৈছে এনেকুৱা এটা নাম্বাৰ যোনটো ৰেচিপ্ৰকেল, ইজ দ্য নাম্বাৰ ইটছেল্ফ। মানে ৰেচিপ্ৰকেল মানে কি, মই আপোনাক বুজাই দিছোঁ কথাটো। চাওক, ইয়াত আপোনাৰ অপশ্যন দিয়া আছে, ৰেচিপ্ৰকেল মানে হ'ল ধৰি লওক 4/4 আছে এটা নাম্বাৰ। ঠিক আছে, 4 মানে কি, ইয়াৰ তলত 1 এটা আছে, চ' ইয়াৰ উল্টাটো কি হ'ব, 1/4। বুজি পাইছেনে? চ' আমাক এনেকুৱা এটা নাম্বাৰ লাগে, এইকেইটাৰ ভিতৰত উলিয়াব দিছে, এনেকুৱা এটা নাম্বাৰ লাগে যোনটো এই 4/1 আৰু এই 1/4 ইকুৱেল হ'ব। ঠিক আছে, চ' এইটো হ'ল 0, 0, 1, 2, 3, ইয়াৰ তলত 1 এটা আছে, হয়নে? এতিয়া ইয়াৰ যদি আমি ৰেচিপ্ৰকেল লওঁ কি হ'ব, এইটো 1/0 হ'ব, উল্টা হৈ যাব, 1/1 হ'ব, 1/2 আৰু 1/3, হয়নে? চ' এতিয়া এইটো আৰু এইটো, এইটো আৰু এইটো মিলিছেনে নাই মিলা, এইটো আৰু এইটো মিলিছেনে নাই মিলা, কিন্তু এইটো আৰু এইটো মিলি আছে। চাওক, 1/1 ইয়াতো হৈছে, ইয়াতো 1/1 হৈ আছে। চ' কুৱেশ্যনটো মতে কি হয়, এনেকুৱা এটা নাম্বাৰ ওলাব দিছে যোনটো সেই নাম্বাৰটো আৰু তাৰ ৰেচিপ্ৰকেলটো একেই হ'ব। চ' এই নাম্বাৰটো আৰু তাৰ ৰেচিপ্ৰকেলটো একেই, কোনটো হ'ব, এই 1 হ'ব। বুজি পালেনে? কাৰণ 1 যদি আমি আকৌ তাৰ উল্টা কৰি দিওঁ, এই 1 থাকিব। বুজি পালে? চ' নেক্সট কুৱেশ্যনটোলৈ আহোঁ। এতিয়া চাওক, এইটো ভালকৈ চাব, 56 মেন কেন কমপ্লিট এ পিচ অফ ৱৰ্ক ইন 24 ডেইজ, ইন হাউ মেনি ডেজ কেন 42 মেন কেন কমপ্লিট দ্য চেম। চ' ইয়াত কি কৈছে, 56টা মানুহে এটা কাম 24 ডেজত শেষ কৰে। এতিয়া আমাক 42টা মেনে সেই কামটো কিমান দিনত শেষ কৰিব, সেইটো উলিয়াব দিছে। ঠিক আছে, এইকেইটা ডেজ আছে, 48 ডেজ, 19, 32, 18 ডেজ। চ' ইয়াত কৈছে 56টা মেনে কামটো কিমান দিনত শেষ কৰে, 24 ডেজ মানে সদায় আমাৰ টাইম এণ্ড ডেজত আমি এনেকৈ লিখিব লাগিব, 1/24। ঠিক আছে, আমি এইটো ৰিচিপ্ৰকেল কৰি উল্টাই কৰি দিওঁ। ঠিক আছে, যদি 56টা মেনে 1/24 ডেজ লাগে, চ' এটা মানুহৰ কিমান দিন লাগিব, এটা মানুহৰ লাগিব 1/24 × 56, হয়নে? কাৰণ ডেজটো বাঢ়ি যাব। বুজি পাইছেনে কথাটো? যদি 56টা মানে 24 ডেজত কাম কৰে, এটা মানুহৰ কিমান হ'ব, 24 × 56 হ'ব, কাৰণ ডেজটো বাঢ়ি যাব, এটা মানুহৰ কামটো বহুত দিন লাগিব। চ' এতিয়া আমাক কৈছে 42, ঠিক আছে, 42টা মেনে কিমান দিনত কামটো শেষ কৰিব, 1/24 × 56 × 42। বুজিলে? যদি এটা মানুহ ইমান দিনত কামটো শেষ কৰে, বাঢ়ি গ'লে আকৌ 42টা মেন, মানে বাঢ়ি গৈছে মানুহ, 42টা মেনে কিমান দিনত শেষ কৰিব, জাষ্ট ইনটু কৰি দিলে হ'ল। ত' এতিয়া কৰিলে কিমান হ'ব, 2 × 4 = 2, 2 × 2 = 2, 2 × 4 = 3, 7 = 21, 3 × 4 = 12, 7 × 8 = 56, কিমান থাকিলে, 1/4 = 32, 1/32। চ' এতিয়া 42টা মেনে কিমান দিনত কামটো শেষ কৰিব, 42 মেন কেন কমপ্লিট দ্য ৱৰ্ক ইন, কিমান দিন হ'ব এইটো, 32 ডেজ। আমি এইটো আকৌ উল্টা কৰিম, 1/32 নহয় দেই, 32 ডেজ হ'ব কিন্তু। বুজি পালে? চ' আমাৰ এনচাৰটো কোনটো হ'ব, 32। বুজি পালে নে কি কৰিলোঁ, প্ৰথম আমি উলিয়ালে 56টা মানে 1/24 ডেজ লাগে, এইটো আমি ৰিভাৰ্চ কৰি দিব লাগিব, এটা মানুহ কিমান দিন লাগিব, অভিয়াছলি বেছি হ'ব, 56টা মানে যদি 24 ডেজ লাগে, এটা মানুহৰ বেছি হ'ব, চ' 24 × 56 কৰিম। এতিয়া চাওক, এটা মানুহৰ ইমান দিন লাগিছে, ঠিক আছে, এটা মানুহৰ যদি ইমান দিন লাগিছে, আমাৰ 42টা মানে কিমান দিন লাগিব, আমি তলত ইনটো কৰা নাই, কাৰণ 48 এইটো বাঢ়ি গৈছে, হয়নে? এটা মানুহৰ ইমান দিনত শেষ কৰিছে, 42টা মানে কম দিনত শেষ কৰিব, চ' ইনটু 42 কৰিব লাগিব ইয়াত। বুজি পালে? ইয়াত ইনটু কৰি দিব আকৌ, ইয়াত ইনটু কৰি দিব। ঠিক আছে, চ' কেঞ্চেল কৰিলোঁ, কিমান থাকিলে, 1/32। চ' 42টা মানে কিমান দিনত কামটো শেষ কৰিব, 32 ডেজ। নেক্সট চাওক, দ্য ভেলিউ ইন দ্য চিৰিজ। দ্য ভেলিউ ইন দ্য চিৰিজ কি হ'ব, 6, 24, 60, 120, 210। চ' ঠিক আছে, কি হ'ব এইটো, নেক্সট ভেলিউ মানে এই ইয়াৰ পিছত
আছে এটা, ঠিক আছে? তো 6 24 60 120 210, ঠিক আছে? সো আমি ফার্স্ট কি করো, ফার্স্ট আমি প্লাস বা আমি মাইনাস করে চাম। তো এই দুটা বা সিক্স বা 24 বা 6 করলে কি থাকে 18, মানে 60 বা 4 গলে 60 বা 24 গলে 36, তেনে ইয়ারপা গেলে 60 থাকিব, কয়পা দিয়ক কি হব 90, হয়নে? সো এটা চাওক মিলা নাই, সো আমি আকো চাম 36 বা 18 গলে কি থাকিব 18, 60 বা 36 গলে 34, 30, হয়নে? এটাও মিলা নাই, আকো আমি চাও 34 বা 18 গলে 14 বা 8 গলে 6, হয়নে? 14 বা 8 গলে 6, হয়নে? 16, আর এফালে 6, 24 বা 18 গলে 6, 6, 3, 0, 6, 0, 9, ঠিক আছে? 36, 4, 25 গলে 4, 8 গলে, ও সরি, 24, 24 দেই, ভুল হল, সো এইটা কি হব? হচ্ছে 6, চাও এটা 6 6 মিলি আছে, ঠিক আছে? এটা মিলিছে, এটা আমার মানে কি হব, নেক্সটটো কি হব, ইয়াত নেক্সটটো, ইয়ার নেক্সটটো কি হব 18, 24, 30 প্লাস হয়ে আছে 6, সো এইটো 36 এটা হব, হয় না? 36, তেতিয়া এইটো 6 হব ইয়াত, বুঝি পালে? তেনে ইয়াত আকো প্লাস করো, 36 প্লাস করলে কি হব 6, 9, 10, 11, 12, 126 হব, তেতিয়া মাইনাস করলে এইটো 36 পাম। এটা আকো ইয়াত আকো প্লাস করো 6, 2, 3, 2, 3, 3, 36, এটা আমি মাইনাস করে দিবাম, বুঝলে? বুঝে পালে না কেন করলো? ফার্স্ট আমি কি করলো, ফার্স্ট আমি কি করলো 6, 24, 60, 120, 210, ঠিক আছে? এইটা লিখিলো। এটা আমি প্রথম নেগেটিভ টু চাম, প্রথম মাইনাস টু চাম, 6 বা 24 বা 6 গেলে 18 হয়, 60 বা 24 গেলে 36 হয়, 120 বা 60 গেলে 60, 210 বা 120 গেলে 90, সো আমি এতিয়াও একো মিলা নাই, এতিয়াও একো মিলা নাই, সো তাৰপিছত আকৌ মাইনাস করিম, 36 বা 18 গেলে 18, 60 বা 36 গেলে 24, 90 বা 60 গেলে 30, ঠিক আছে? এটাও মিলা নাই, আকো আমি চাম 18 বা 24 গেলে 6, 24 30 গেলে 6, এটা মিলি আছে, চাওক 6 6 মিলি আছে। সো ইয়াত মানে ইয়া মানে কি হয়, ইয়ার নেক্সটটো প্লাস হব এটা 6, ঠিক আছে? 6 এটা প্লাস হব, কিমান 6 এটা ডিফারেন্সত গৈ আছে, হয় না? বাড়ি বাড়ি গৈ আছে, সো ইয়ার নেক্সটটো বাড়িলে 36 হল। এতিয়া এনেকুৱা এটা নাম্বার লোক লাগবে যোনটো আমি এইটুক যদি মাইনাস করি তেতিয়া 36 পাম, মানে এইটোর লগত এইটো প্লাস করলে হল 126, 126 হবা 90 গেলে 36 হব, তেনেকে আকো আমি এইটো আর এইটো প্লাস করে দিলো, কিমান হল 336, 336 হবা 210 গেলে কিমান থাকে 126 থাকবে, সো অ্যান্সারটো আমার 336 হব, ঠিক আছে? সো চাব লাগবে এইটো তেনেকে। এটা চাও, অল মেন আর ভার্টিব্রেটস, সাম অল মেন আর ভার্টিব্রেটস, সাম মেমেলস আর ভার্টিব্রেটস হুইচ ইজ ট্রু, গোটেই মানুষখিনি ভার্টিব্রেটস হয়, সাম মেমেলস আর ভার্টিব্রেটস, কেটামান মেমেল ভার্টিব্রেটস হয়। এটা আমার এইকেটার ভিতর কোনটো শুদ্ধ সেইটো উলিয়াব দিছে, অল মেন আর মেমেলস, গোটেই মেন মেমেলস হয়, অল মেন মেমেলস আর মেন, গোটেই মেমেলসখিনি মেন হয়, সাম ভার্টিব্রেটস আর মেমেলস, কেটামান ভার্টিব্রেটস মেমেলস হয়, অল ভার্টিব্রেটস আর মেমেলস, গোটেই ভার্টিব্রেটসখিনি মেমেলস হয়। সো এইটো আমি করবলে কি করবো লাগবে, এইটো মই আগতেও কৰাইছোঁ এনেকুৱা এপি ডিচিলত, অল এ আৰ বি যদি হয় আমি কেনেকৈ লিখিম, এইটো এ হয় গোটেই এইখিনি বি হয়, এনেকৈ লিখিম, এনেকৈ আঁকিম, ঠিক আছে? চাম এ আৰ বি যদি হয় এইখিনি হ'ল এ, ইয়াত কেইটামান বি হয়, এইটো বি, আৰু এটা আছে নো এ আৰ বি, যদি নো এ আৰ বি হয় তেতিয়া মানে কোনো এইটো বি নহয়, এইটো এক্সট্রা হব, বিটো এক্সট্রা হব, আর ওটা আছে সাম এ আর নট বি, ইয়ার কেস দুটা হব, এটা হল সাম এ আর নট বি, মানে কেটামান এ বি নহয়, কেটামান এ বি নহয় মানে কি, কেটামান এ বি হব পারে, এইটো হল সাম এ আর নট বি, মানে কেটামান এ বি নহয়, এইটো মানে কি হয়, গোটেইখিনি এও বি হব নোৱাৰে, এইটো সাম এ আর নট বি, কেটামান এ বি নহয় মানে কি হয়, গোটেইখিনি এও বি হব নোৱাৰে, সো সাম ইয়ার নট বি মানে কেটামান এ বি হয় বা কেটামান এ বি নহয়, এইকেইটা
এ বি হয়, বাকিখিনি এ বি নহয়। চ' ইয়াত আমাক কি কৈছে চাওক, ইয়াত আমাক কি কৈছে, অল মেন আৰ ভাৰ্টিব্ৰেটছ। এইটো আমি যদি মেন দিওঁ, অল মেন মানে গোটেই মেনখিনি ভাৰ্টিব্ৰেটছ হয়, এইটো ভাৰ্টিব্ৰেটছ, ঠিক আছে। চাম মেমেলছ আৰ ভাৰ্টিব্ৰেটছ, কেইটামান মেমেলছ ভাৰ্টিব্ৰেটছ হ'ব, কেইটামান মেমেলছ ভাৰ্টিব্ৰেটছ আৰু মেমেলছৰ মাজত আহিলে কেইটামান মেমেলছ ভাৰ্টিব্ৰেটছ। এতিয়া আমাক চাম অল মেন আৰ মেমেলছ, গোটেই মেল মেনখিনি মেমেলছ হয় জানো, নহয়, হ'ব নোৱাৰে। অল মেমেলছ আৰ মেন, অল মেমেলছ আৰ মেন হ'ব পাৰে জানো, নহয়। অ' গোটেই মেমেলছখিনি ইয়াৰ ভিতৰত সোমাইছে নেকি, নহয়। চাম ভাৰ্টিব্ৰেটছ আৰ মেমেলছ, হয়নে, চাম ভাৰ্টিব্ৰেটছ আৰ মেমেলছ হৈ আছে। চাওক কেইটামান ভাৰ্টিব্ৰেটছ, এইটো ভাৰ্টিব্ৰেটছ, এইটো মেমেলছ, এইখিনি চাম ভাৰ্টিব্ৰেটছ আৰ মেমেলছ হ'ব। অল ভাৰ্টিব্ৰেটছ আৰ মেমেলছ, গোটেই ভাৰ্টিব্ৰেটছখিনি মেমেলছ হয় জানো, নহয়, হয়নে। গোটেই ভাৰ্টিব্ৰেটছখিনি কেনেকৈ মেমেলছ হ'ব, চ'টো মেমেলছটো ভাৰ্টিব্ৰেটছখিনি সোমাই থাকিব লাগিব ইয়াত, চ' এইটো হ'লে, চ' আমাৰ এনচাৰটো কোনটো হ'ব, চাম মেমেলছ, চাম ভাৰ্টিব্ৰেটছ আৰ মেমেলছ, মানে কেইটামান ভাৰ্টিব্ৰেটছ মেমেলছ হয়, এইখিনি, ঠিক আছে। চাওক নেক্সটটো, দ্য লেন্থ অফ দ্য সাইড অফ এ স্কুয়ার ইজ রিপ্রেজেন্টেড বাই এক্স প্লাস টু, দ্য লেন্থ অফ দ্য সাইড অফ এন ইকুইলেটারাল ট্রায়াঙ্গল ইজ টু এক্স, ইফ দ্য স্কুয়ার এন্ড দ্য ইকুইলেটারাল ট্রায়াঙ্গল হ্যাভ ইকুয়াল পেরিমিটার ফাইন্ড এক্স। এটা আমাক কৈছে দ্য লেন্থ অফ দ্য সাইড অফ এ স্কুয়ার, স্কুয়ারটা কি হবো, এটা হল স্কুয়ার, স্কুয়ার কি হয়, গোটেকটা সাইড একে থাকব, এ এ এ এ, ইয়াত মানে এ মানে কি দিছে, চাইডটো কিমান দিয়া আছিলে, এক্স প্লাছ টু, হয়নে, এইটো এক্স প্লাছ টু, মানে গোটেইকেইটা চাইড এক্স প্লাছ টু হ'ব, এইটো মই জাষ্ট এনেই লিখিছোঁ। দ্য লেন্থ অফ এন দ্য লেন্থ অফ দ্য চাইড অফ এ ইকুইলেটারাল ট্রায়াঙ্গল ইজ টু এক্স, এতিয়া ইকুইলেটারাল ট্রায়াঙ্গল এটা আকৌ, এইটো হ'ল ইকুইলেটারাল ট্রায়াঙ্গল। ইকুইলেটারাল ট্রায়াঙ্গল মানে কি হয়, আপোনাৰ গোটেই চাইডকেইটা ইকুৱেল হয়, ঠিক আছে, সেইকাৰণে ইয়াক ইকুইলেটারাল ট্রায়াঙ্গল বুলি কোৱা হয়। ঠিক আছে, গোটেই চাইডকেইটা ইকুৱেল হয়, চ' চাইড অফ এন ইকুৱেলিটেল ট্ৰায়াংগল কি হ'ব, টু এক্স, মানে এইটো টু এক্স হ'লে এইকেইটাও টু এক্সেই হ'ব, লেন্থটো একেই হয়। ইফ দ্য স্কুৱেৰ এণ্ড দ্য ইকুৱেলিটেল ট্ৰায়াংগল হেভ ইকুৱেল পেৰিমিটাৰ, চ' স্কুৱেৰৰ পেৰিমিটাৰটো কি হ'ব, পেৰিমিটাৰ মানে কি, পেৰিমিটাৰ স্কুৱেৰৰ পেৰিমিটাৰটো কি হ'ব, পেৰিমিটাৰ মানে গোটেইকেইটা, পেৰিমিটাৰ মানে কি, আমি যদি এটা পইণ্টত কাট কৰি দিওঁ, কাট কৰি দিয়াৰ পিছত যোনটো এটা দীঘল লাইন এটা ওলায় সেইটোকে পেৰিমিটাৰ কয়, মানে এই গোটেইকেইটা প্লাছ হ'ব, এক্স প্লাছ টু প্লাছ এক্স প্লাছ টু প্লাছ এক্স প্লাছ টু প্লাছ এক্স প্লাছ টু, চ' কেইটা এক্স প্লাছ টু আছে, চাৰিটা, চ' ফ'ৰ এক্স প্লাছ টু হ'ল, হয় নাই, ইয়াৰ পেৰিমিটাৰ কি হ'ব, টু এক্স প্লাছ টু এক্স প্লাছ টু এক্স, কেইটা টু এক্স আছে, তিনিটা, চ' থ্ৰী ইনটু টু এক্স ইকুৱেল টু ছিক্স এক্স হ'ল, ঠিক আছে। এতিয়া আমাক কৈছে যে ইকুৱেলিটেল স্কুৱেৰ আৰু ইকুৱেলিটেল ট্ৰায়াংগলটো পেৰিমিটাৰ একেই হ'ব, হয় নাই, ইফ দ্য স্কুৱেৰ এণ্ড দ্য ইকুৱেলিটেল ট্ৰায়াংগল হেভ ইকুৱেল পেৰিমিটাৰ, চ' এই দুটাৰ পেৰিমিটাৰটো ইকুৱেল হ'ব, এই দুটাৰ পেৰিমিটাৰ ইকুৱেল হ'লে কি হ'ব, ফ'ৰ এক্স প্লাছ টু ইকুৱেল টু ছিক্স এক্স হ'ব, হয় নাই, এইটো হ'ল স্কুৱেৰৰ পেৰিমিটাৰ আৰু এইটো হ'ল ইকুৱেলিটেল ট্ৰায়াংগলৰ পেৰিমিটাৰ, চ' দুটা ইকুৱেল হ'ল, চ' কি হ'ল, ফ'ৰ এক্স প্লাছ ফ'ৰ ইনটু টু এইট ইকুৱেল টু ছিক্স এক্স, হয় নাই, চ' এইট ইকুৱেল টু ছিক্স এক্স প্লাছ ফ'ৰ এক্স আছিলে, ইকুৱেল চাইন এফালে গ'লে কিব, মাইনাছ ফ'ৰ এক্স ইকুৱেল টু টু এক্স, হয় নাই, চ' এইট ইকুৱেল টু টু এক্স। এতিয়া এক্সৰ লগতে টু টু ইনটু হৈ আছে, ইফালে ইকুৱেল চাইন এইফালে গ'লে কি হ'ব, ডিভাইড, এইট বাই টু ইকুৱেল টু এক্স, কিমান হ'ব, ফ'ৰ, মানে এক্স ইকুৱেল টু ফ'ৰ, বুজি পালে, চিম্পল আছিলে, এইটো আছিলে লেন্থ অফ দ্য চাইড অফ এ স্কুৱেৰ ৰিপ্ৰেজেণ্টেড বাই এক্স প্লাছ টু, মানে স্কুৱেৰৰ চাইডটো এক্স প্লাছ টু হয়, মানে এক্স প্লাছ টু এটা চাইড যদি এক্স প্লাছ টু হয় বাকী গোটেইকেইটা চাইড এক্স প্লাছ টু হ'ব, তেনেকৈ ইকুৱেলিটেল ট্ৰায়াংগলটো পেৰিমিটাৰ, ইকুৱেলিটেল ট্ৰায়াংগলটো কি হ'ব, ইকুৱেল ইকুৱেল পেৰিমিটাৰ, মানে অঁ ক'ত গ'ল, ইকুৱেল ট্ৰায়াংগলত টু এক্স হ'ব, চ' টু এক্স হ'লে কি হ'ব, এটাৰ যদি লেন্থটো টু এক্স হয় বাকী তিনিটাৰে লেন্থ টু এক্স হ'ব, চ' পেৰিমিটাৰ হ'লে এই গোটেইকেইটা লেন্থকেইটা প্লাছ হ'ব, ইয়াৰো লেন্থ প্লাছ হ'ব, ফ'ৰ এক্স প্লাছ টু, হয়নে, ইফালে থ্ৰী ইনটু টু টু এক্স, চ' এইটো ইকুৱেল কৰিলোঁ, ফ'ৰ এক্স প্লাছ টু ইকুৱেল টু ছিক্স এক্স, বাকীখিনিটো চল্ভ কৰিব জানেই, চ' নেক্সটলৈ চাওঁ। চাব, দ্য ৰেচিঅ' বিটুইন টু নাম্বাৰ্ছ ইজ টুৱেল্ভ ইজ টু থাৰ্টিন, মানে দুটা নাম্বাৰ ৰেচিঅ'টো দিয়া আছে টুৱেল্ভ ইজ টু থাৰ্টিন, ইফ ইচ নাম্বাৰ ইজ ৰিডিউচ বাই টুৱেণ্টি, যদি
দুইটাই নাম্বারে 20 আমি মাইনাস করি দিও তারপর তেতিয়া রেশিওটো কি হব 2:3 ফাইন্ড দ্য স্মলার নাম্বার তো স্মলার নাম্বারটো কি হয় উলিয়াব দিছে ঠিক আছে সো এটো আমি করিম তে রেশিওটো কি হব লেট দ্য নাম্বারস বি 12x আর 13x লৈ লৈ আমি বুঝবলে আমি এটো দিয়া আছে না সো আমি এটো তেনেকে 12x আর 13x লৈ ললো ইফ ইচ নাম্বার ইজ 2/20 যদি 20 হয় রেশিওটো কি হব 2/3 সেইটো 12x/13x ইকুয়াল টু 2/3 মানে 2/3 কেতিয়া হ'ব যেতিয়া আমি প্ৰত্যেকটো নাম্বাৰৰ পৰা 20 মাইনাছ কৰি দিম ইয়াৰপৰা 20 এটা মাইনাছ কৰিলোঁ আৰু ইয়াৰপৰা 20 এটা মাইনাছ কৰিলোঁ বুজিলে মানে এই দুটা নাম্বাৰ দিয়া আছে ইয়াৰ ৰেচিঅ'টো 2/3 যেতিয়া হ'ব যেতিয়া আমি 22 যেতিয়া আমি 22 এই দুটা নাম্বাৰৰ পৰা মাইনাছ কৰি দিম চ' 12x পৰা 20 মাইনাছ কৰিলোঁ 13x পৰা 20 মাইনাছ কৰিলোঁ এতিয়া ক্ৰছ মাল্টিপ্লাই কৰক 3টো ইয়াৰ লগত ইনটু হ'ব আৰু 2টো ইয়াৰ লগত ইনটু হ'ব হ'ল এতিয়া কি হ'ব 36 হ'ল এইটো মাইনাছ এইটো কিমান হ'ব 60 হয় নাই 3 6 3 3 60 ইকুৱেল টু এইটো কি হ'ব 26x মাইনাছ 40 হ'ল নাই চ' এতিয়া হ'ব এতিয়া চাওক ইয়াত প্লাছ আছে হয় নাই চ' 36x ইয়াত থাকিলোঁ প্লাছ টু ইকুৱেশ্যন এইফালে গ'লে মাইনাছ হ'ব 2x 26x ইকুৱেল টু মাইনাছ 40 আছিলে এইটো মাইনাছ আছিলে হয় নাই মাইনাছ 60 চ' ইকুৱেশ্যন এইফালে গ'লে কি হ'ব প্লাছ 60 হ'ল 36 বা 26 গ'লে 10x ইকুৱেল টু এইটো কিমান এইটো আমি কেনেকৈ কৰিম মাইনাছ প্লাছ মাইনাছ ঠিক আছে মাইনাছ প্লাছ মাইনাছ চ' মাইনাছ কৰি দিয়ক ডাঙৰটোৰ পৰা সৰুটো মাইনাছ কৰি দিয়ক ডাঙৰটোকে আছিলে 60 সৰুটো আছিলে 40 60 বা 40 গ'লে 20 এতিয়া ডাঙৰটোৰ আগত কি চাইন আছে ডাঙৰ কৰি 60 60 আগত প্লাছ আছে চ' এইটো প্লাছ হ'ব প্লাছ আমি নিলিখিলোঁ হ'ব চ' এক 10টো ইনটু হৈ আছে হয় নাই চ' ইকুৱেশ্যনে ফেলে গ'লে কি হ'ব ডিভাইড হ'ব কিমান হ'ল 10 2 চ' এক্স ইকুৱেল টু পালোঁ আমি এতিয়া নাম্বাৰকেইটা কি কি আছিলে 12x আৰু 13x 12x আছিলে আৰু 13x 12x কিমান হ'ব 12 ইনটু 2 হয় নাই 2টো পালোঁ নহয় এক্স কিমান হ'ল 24 আৰু 13x 13x কি হ'ব 13 ইনটু 2 কিমান হ'ল 26 চ' এতিয়া আমাক কৈছে ফাইণ্ড দ্য স্মলাৰ নাম্বাৰ ত' স্মলাৰ নাম্বাৰ কোনটো হ'ব 24 মানে 26 হ'ব চ' 24 হ'ব চ' এনচাৰটো কি হ'ব 24 বুজিলে চ' নেক্সট কুৱেশ্যনটোলৈ আহোঁ চ' এইটো কুৱেশ্যনত মোৰ অলপ এনচাৰটো মিলা নাই তথাপি মই আপোনাক কৈ দিছোঁ কেনেকৈ কৰে এইটো আপুনি চাব যদি আপোনালোকৰ এনচাৰটো মিলে তেতিয়া আপোনালোকে মোক কমেণ্ট ছেকশ্যনত এনচাৰটো দি কমেণ্ট কৰি দিব ঠিক আছে বাকী ষ্টুডেণ্টখিনি হেল্প হ'ব চ' এনেকুৱা অংক আমি কেনেকৈ কৰোঁ চাওক এই বেগ কণ্টেইনছ 1 ৰুপী 50 পইচা 20 পই 25 পইচা এণ্ড 10 পইচা কইনছ ইন দ্য প্ৰপৰ্চন 1:3:5:7 মানে এই বেগ এটাত এক টকীয়া আছে 50 পইচা আছে 25 পইচা আৰু 10 পইচা আছে কিমান প্ৰপৰ্চনৰ ৰেচিঅ'টো ইয়াত আছে 1:3:5:7 ইফ দ্য টোটেল যদি 22.25 হয় তেতিয়া ফাইণ্ড দ্য নাম্বাৰ অফ 25 পইচা কইনছ চ' 25 পইচা কইন কিমানটা আছিলে চ' এইটো উলিয়াব লাগিব ঠিক আছে চ' এতিয়া আমি লৈ লওঁ লেট এইবিলাক এইবিলাক হেৰিত লিখি থাকিব নালাগে দেই পৰীক্ষাত এইটো মই জাষ্ট আপোনালোকক বুজাবলৈ দিছোঁ এতিয়া বেগ কণ্টেইনছ ওৱান ৰুপি মানে কি হয় 1 ৰুপি মানে 100 পইচা গোটেইকেইটা আপুনি একেটা ইউনিটত লৈ যাব লাগিব চব পাইছেট আছে চব চ' সেইকাৰণে আমি 1 ৰুপিটো 100 পইচা বুলি লিখিব পাৰোঁ 100 পইচা কিমান হ'ল এক্স লৈ লওঁ তেনেকৈ কণ্টেইনছ 100 আপুনি আছিলে 50 পইচা আমি কিমান লওঁ 3x বুজি পালে আৰু তেনেকৈ 25 পইচা কিমান লওঁ 5x আৰু 10 পইচা আমি কিমান লওঁ 7x ঠিক আছে বুজিলে চ' এতিয়া আমাক কৈছে যদি টোটেলটো 22.25 হয় ঠিক আছে টোটেলটো 22.25 চ' এতিয়া আমি কি কৰিম এক্সটো কিমান 100 পইচা আছিলে চ' এইটো 100x আহিলে হয় নাই নাম্বাৰ অফ কইনছ কিমান আছিলে 3x 50 পইচা কইন 3x চ' কেনেকৈ হ'ব এইটো 15:3 চাওক মই আপোনাক এটা আপোনাক ধুনীয়াকৈ বুজাই দিছোঁ আপোনাৰ হাতত ধৰি লওক 10 ৰুপিজ নোট দুটা আছে ঠিক আছে 10 ৰুপিজ নোট দুটা আছে চ' আপোনাৰ তাত টোটেল কিমান হ'ব 20 ৰুপিজ হ'ব
কেনেকৈ হ'ল, 20 rupees কেনেকৈ হ'ল, এই যোনটো আপোনাৰ তাত এমাউণ্ট আছে সেইটো আৰু যোনটো কিমান নাম্বাৰ অফ এমাউণ্ট আছে সেইটো আমাৰ ইনটু হৈ যায়, বুজি পালে? কেনেকৈ কৰিলোঁ, আপোনাৰ তাত ধৰি লওক 10 টকা দুখন আছে, চ' আপোনাৰ তাত টোটেল কিমান হ'ব, 20 টকা, চ' 20 টকা কেনেকৈ হ'ল, এই যোনটো নাম্বাৰ আপোনাৰ 10 টকীয়া যোনটো আছিলে সেইটোৰ লগত কেইটা আছে সেইটো ইনটু হৈ যায়। চ' ইয়াতো চাওক আপোনাৰ তাত আছিলে 100% নোট এক্স, হয় নাই, এতিয়া টোটেল কিমান হ'ব, টোটেল আমি কেনেকৈ ওলাম, কিমান হ'ব আপোনাৰ এমাউণ্টটো 100 × x, চ' তেনেকৈ 50 পইচা আছিলে 3x, চ' টোটেল কিমান হ'ব 15 × 3x, সেই 25 পইচা আছিলে 5x, কিমান হ'ব 25 × 5x, 10 পইচা আছিলে 7x, কিমান হ'ব 10 × 7x প্লাছ 25 × 5x প্লাছ 10 × 7x ইকুৱেল টু কিমান থাকিলে 22.25, হয় নাই, টোটেল ইমান হ'ল, টোটেল আমাৰ ইমান দিয়া আছে প্লাছ পইণ্ট, চ' 100x হ'ল টু এইটো 150x, হয় নাই, 3015 প্লাছ 5025 টু কেৰি 125x প্লাছ এইটো 70x ইকুৱেল টু 22.25, হয় নাই, এতিয়া প্লাছ কৰক, 5 আহিলে 7 8 9 10 11 12 13 14, হয় নাই, 14 1 কেৰি 1 2 3 4 4 45x ইকুৱেল টু 22.25, এতিয়া এক্সটো কিমান হ'ব, এক্স ইকুৱেল টু এইটো ইনটু হৈ আছে, ইনটু হৈছে ইফালে গ'লে কি হ'ব, ডিভাইড হৈ যাব 22.25 ডিভাইড বাই 445, হয় নাই, এতিয়া আমি পইণ্টটো উঠাই দিম, পইণ্টটো উঠালে কি কৰিব লাগিব, 20 কেইটা আছে, দুটা আছে পইণ্টৰ পিছত, চ' দুটা আছে কাৰণে আমি সেইকাৰণে দুটা জিৰ' দিওঁ, আমি 100 ইনটু কৰিম, টোটেল পইণ্টৰ পিছত যেইটা আছে আমি সেইটা 0 দিনটো কৰিম, চ' ইয়াত আমি দিলোঁ কিন্তু আমি ইয়াতো দিব লাগিব, তেতিয়াহে আকৌ কেঞ্চেল হৈ পেলাই আকৌ একেইটো হৈ থাকে, বুজি পালে, ইয়াত দিয়াৰ কাৰণে আমি ইয়াতো দিব লাগিব, চ' এইটো কিমান হ'ব, এতিয়া এইটো পইণ্টটো উঠি গ'ল আৰু ইয়াত হ'ব 445 × 100 থৈ দিওঁ ন, এতিয়া আমি কেঞ্চেল কৰোঁ, আহক 5 4 20 22 5 4 20 25 5 4 25, হয়নে, 5 8 40 45 5 9 45, চ' এইটো ডাইৰেক্ট গৈ আছে, কিমান দি যাব 5 5 হ'ব ন, ফাইভ যাব 5 9 5 4 44, চ' 5/100 হ'ল, 5/100 মানে কি হ'ব আপোনাৰ 1/20 1/20, এতিয়া আমাক কৈছে কুৱেশ্যনটো মতে কৈছে আমাক ফাইণ্ড দ্য নাম্বাৰ অফ 25 পইচা কইনছ, 25 পইচা কইনছ কেইটা আছিলে আমাৰ 5x, হয় নাই, 25 পইচা কইনছ 5x আছিলে, চ' 25 পইচা কইন 5x থাকিলে কি হ'ব, এতিয়া এক্সটো কিমান ওলালে 1/20, চ' 5x মানে কি হ'ব, 5x ইকুৱেল টু 5 × 1/20, এইটোত প্ৰব্লেম হৈ আছে, চাওক এনচাৰটো মোৰ 1/4 আহি আছে, যদি কাৰোবাৰ খেলিমেলি হোৱা নাই, চ' এইটো আপোনালোকে এনচাৰটো কৰিব, এইটো যদি এই অপশ্যনকেইটাৰ পৰা কোনোবা এটা হয় মোক কমেণ্টত কমেণ্ট কৰিব, কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিব, যদি তেতিয়া আপোনাৰ বাকী ষ্টুডেণ্টখিনিও অলপ হেল্প হয়, ঠিক আছে, ভালকৈ কৰি দিব অংকটো, জাষ্ট এনচাৰটো কৰি দিব, কেনেকৈ কৰিলে আপুনি এইটো দেখাই পেলাই ফটো এখন চাই দি দিব, ঠিক আছে, চ' মই নেক্সট কুৱেশ্যনটোলৈ আহোঁ, এতিয়া চাওক এইটো কি কৈ আছে, দ্য ফ্ৰেকশ্যন হুইজ বিয়াৰ্ছ দ্য ছেম ৰেচিঅ' টু 3/7 ডেট 1/5 ডাছ টু 7/15 ইজ, ইয়াত কৈছে এনেকুৱা এটা ফ্ৰেকশ্যন ওলাব লাগিব, মানে ইয়াত কি কৈছে, মই কুৱেশ্যনটো ইজি কৰি দিছোঁ, এক্স বাই এক্স ইজ টু 3/7, মানে এইটো এটা ওলাব লাগিব ফ্ৰেকশ্যনটো 1/5 7/15, মানে এইটো কৈছে আপোনাৰ কুৱেশ্যনটো মতে এইটো, ঠিক আছে, মানে আপোনাৰ এনেকুৱা এটা ফ্ৰেকশ্যন ল'ব লাগিব যোনটো মিলে এইকেইটাৰ লগত, চ' এইটো আমি ধৰি লওঁ এক্স, এক্স ইজ টু 3/7 ইজ টু 1/5, অ' চৰি চৰি, এইটো ইকুৱেল হ'ব, ঠিক আছে, মানে ছেম ৰেচিঅ' টু 3/7, ছেম ৰেচিঅ' টু 3/7, ঠিক আছে, এই ৰেচিঅ' এটাৰ লগত হৈছে যোনটো 3/7ৰ লগত মিলে, ডেট মানে হ'ল ইকুৱেল টু ডেট 1/5 ডাছ টু 1/7/15, মানে 1/5 7/15ৰ লগত যোনটো হয় সেই তেনেকুৱা এটা ৰেচিঅ' 3/7 আৰু তাৰ এটাৰ লগত হ'ব, চ' আমি এক্স লৈ ল'ম, ক'লোঁ 7/15, ঠিক আছে, এতিয়া এইটো মানে কি, এক্স বাই 3/7 হ'ল, হয় নাই, এইটো মানে 1/5 বাই 7/15 হ'ল, এতিয়া এইটো কি উল্টা হৈ যাব,
एक्स इंटू थ्री बाय सेवेन टू कि हम सेवेन बाय थ्री है ना ऊपर गुस गलगे ये तो तैनक वन बाय फाइव थे इंटु सेवेन बाय फिफ्टीन टू उल्टा हो जाए कि हम फिफ्टीन बाय सेवेन है ना जो कि हम थ्री हल कैनसल हल कि थे एक्स इंटु सेवेन बाय थ्री इकुअल टू थ्री बाय सेवेन इतना यू इंटू हुई आज इफाले गए कि हम डिवाइड हम थ्री बाय सेवेन तलत सेवेन बाय थ्री है इतना कि हम आग निचिना को थ्री बाय सेवेन तो एक थी थ्री बाय सेवेन तलर तो कि हम उल्टा हो जावेन बाय थ्री आज इंटू थ्री बाय सेवेन हो जा इंटू को थ्री इंटू थ्री सेवेन इंटू सेवेन नाइन बाय फोर्टी नाइन बुझे सो रेसियो तो कि हम इतना नाइन बै फोर्टी नाइन मानने इतना अपना नाइन बै फोर्टी नाइन हम नाइन बै फोर्टी नाइन थ्री बै सेवेन जी डिवाइड कर वन बै फाइव दस टू सेवेन फिफ्टीन मैं वन बै फाइव और सेवेन फिफ्टीन एक हम रेसियो तो सो कि हम आन्सार नाइन बै फिफ्टीन ठीक है आज पार्ट टू इते सामरी बाकी क्वेश्चन तो अपना जो पे मोक काइंडलि सल्व कर दी जाते बेलेक् स्टूडेंटर अलग सुविधा है सो चैनल लाइक सब्सक्राइब कर नपहरब सो थैंक्स अ लॉट।